নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে কিয়নো এই ভিডিঅ'টোত আমি আপোনালোকক জনাম যে কোনটো প্ৰজাতিৰ কুকুৰাক পোহপাল দিলে বেছি লাভান্বিত হ'ব পাৰি আৰু কুকুৰা পালন কেনেকৈ আৰম্ভ কৰিব পাৰি সেই বিষয়ে এই ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব আৰু যদি আপোনালোকে এই চেনেলটোত প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব বহুতেই ভাবে যে কুকুৰা পালন আৰম্ভ কৰিবলৈ বহুত বেছি মূলধনৰ প্ৰয়োজন হয় কুকুৰাবোৰক থাকিবৰ কাৰণে বহুত বেছি টকা খৰচ কৰি গঁড়াল নিৰ্মাণ কৰিব লাগিব ইত্যাদি ইত্যাদি চাওক বন্ধু বান্ধৱীসকল যদি আপোনালোকে এনেবোৰ কথা চিন্তা কৰি আছে তেনেহ'লে আমি আপোনালোকক জনাই দিব বিচাৰিছোঁ যে এইটো সম্পূৰ্ণৰূপে মিছা কথা হয় যদি আপোনালোকে ব্ৰইলাৰ পালন কৰিব বিচাৰে তেতিয়া হয়তো আপোনালোকক অলপমান বেছি মূলধনৰ প্ৰয়োজন হয় কিন্তু যদি আপোনালোকে লোকেল কুকুৰা পালন কৰিব বিচাৰে তেনেহ'লে আপোনালোকে একেবাৰে কম মূলধনেৰেও লোকেল কুকুৰা পালন কৰিব পাৰে চাওক বন্ধু বান্ধৱীসকল লোকেল কুকুৰাবোৰক থাকিবৰ কাৰণে আপোনালোকে বহুত বেছি টকা খৰচ কৰি গঁড়াল নিৰ্মাণ কৰিবলৈ প্ৰয়োজন নহয় যদি আপোনালোকৰ ঘৰত কোঠালি এনেই পৰি থাকে তাতো আপোনালোকে লোকেল কুকুৰাবোৰক ৰাখিব পাৰে নাইবা আপোনালোকৰ ঘৰত যিবোৰ পেলনীয়া সামগ্ৰী থাকে বাঁহ কাঠ খেৰ টিন ইত্যাদি এইবোৰেৰে আপোনালোকে এটা সাধাৰণভাৱে কুকুৰাবোৰৰ কাৰণে গঁৰাল নিৰ্মাণ কৰিব পাৰে গঁড়ালটো নিৰ্মাণ কৰোঁতে আপোনালোকে মাত্ৰ কিছুমান কথাৰ ওপৰত নজৰ দিব লাগে বাকী আপোনালোকে একেবাৰে সাধাৰণভাৱেও কুকুৰাৰ গঁড়াল নিৰ্মাণ কৰিব পাৰে কুকুৰাৰ গঁড়াল নিৰ্মাণ কৰোঁতে প্ৰথম কথাটো আপোনালোকে এইটো জানিব লাগিব যে কুকুৰাৰ গঁড়ালটো সদায় আপোনালোকে পুৱা পশ্চিমাকৈ নিৰ্মাণ কৰিব লগতে কুকুৰাৰ গঁড়ালৰ মজিয়া আপোনালোকে অলপমান ওখ ৰাখিব যাতে বৰষুণৰ পানী কুকুৰাৰ গঁড়ালৰ ভিতৰলৈ প্ৰৱেশ কৰিব নোৱাৰে যদি বৰষুণৰ পানী কুকুৰাৰ গঁড়ালৰ ভিতৰত প্ৰৱেশ কৰে তেতিয়া পানী জমা হয় আৰু তাৰ ফলত এমোনিয়া গেছৰ সৃষ্টি হয় যাৰ কাৰণে কুকুৰাবোৰৰ মাজত বিভিন্ন ধৰণৰ বেমাৰ আজাৰে দেখা দিয়ে আৰু লগতে কুকুৰাবোৰক আপোনালোকে ৰ'দ বৰষুণ আৰু অন্যান্য জীৱ জন্তুৰ পৰা বচাই ৰাখিব লাগিব আৰু এইবোৰ কথা নজৰ ৰাখি যদি আপোনালোকে এটা সাধাৰণভাৱেও গঁৰাল নিৰ্মাণ কৰে তথাপিও আপোনালোকে তাত কুকুৰাবোৰক বহুত সুন্দৰভাৱে ৰাখিব পাৰিব এতিয়া আমি আপোনালোকক জনাম যে কোনটো প্ৰজাতিৰ কুকুৰাক পোহোপাল দিলে বেছি লাভান্বিত হ'ব পাৰি সেই বিষয়ে চাওক বন্ধু বান্ধৱীসকল যদি আপোনালোকে এই কথাটো জানিব বিচাৰিছে তেনেহ'লে আপোনালোকে কি কৰিব লাগিব জানানে আপোনালোকে য'ত বসবাস কৰে তাৰ ওচৰৰ বজাৰখনলৈ আপোনালোকে যাব লাগিব আৰু তাত গৈ আপোনালোকে এইটো জানিবলৈ চেষ্টা কৰিব লাগিব যে সেই বজাৰখন কোনটো প্ৰজাতিৰ কুকুৰা আটাইতকৈ বেছিকৈ বিক্ৰী হৈ আছে অৰ্থাৎ কোনটো প্ৰজাতিৰ কুকুৰাৰ চাহিদা আপোনালোকৰ ফালে আটাইতকৈ বেছি আৰু যিটো প্ৰজাতিৰ কুকুৰাৰ চাহিদা আপোনালোকৰ ফালে আটাইতকৈ বেছি সেইটো প্ৰজাতিৰ কুকুৰাক যদি আপোনালোকে পোহপাল দিয়ে তেতিয়া আপোনালোকে অধিক লাভান্বিত হ'ব পাৰিব চাওক বন্ধু বান্ধৱীসকল যদি আপোনালোকৰ ফালে লোকেল কুকুৰাৰ চাহিদা বেছি তেতিয়া আপোনালোকে লোকেল কুকুৰাক পোহপাল দিব লাগিব আৰু যদি আপোনালোকৰ ফালে ব্ৰইলাৰৰ চাহিদা বেছি তেতিয়া আপোনালোকে ব্ৰইলাৰ পোহপাল দিব লাগিব আৰু যদি আপোনালোকে কণী উৎপাদনৰ কাৰণে কাৰণে কুকুৰা পোহপাল দিয়াৰ কথা চিন্তা চৰ্চা কৰি আছে তেতিয়াও আপোনালোকে ওচৰৰ বজাৰখনলৈ যাব লাগিব বা আপোনালোকৰ ওচৰে পাঁজৰে আপোনালোকে এইটো জানিবলৈ চেষ্টা কৰিব লাগিব যে আপোনালোকৰ ফালে কণীৰ চাহিদা কেনেকুৱা আৰু আপোনালোকৰ ফালে যদি কণীৰ চাহিদা বেছি বা ভাল তেতিয়া আপোনালোকে কণী উৎপাদনৰ কাৰণেও কুকুৰাক পোহপাল দিব লাগিব কিন্তু কণী উৎপাদনৰ কাৰণে আপোনালোকে লোকেল কুকুৰাক পোহপাল দিলে নহ'ব কণী উৎপাদনৰ কাৰণে যিবোৰ কুকুৰা ভাল মানে যিবোৰ কুকুৰা আটাইতকৈ বেছিকৈ কণী দিয়ে যেনে আই আৰ সোণালী ব্লেক এষ্টলপ এইবোৰ কুকুৰাক আপোনালোকে পোহপাল দিব লাগিব তেতিয়া আপোনালোকে অধিক লাভান্বিত হ'ব এতিয়া হয়তো আপোনালোকৰ মনত এটা প্ৰশ্ন উদয় হ'ব পাৰে যে যদি আমি কুকুৰা পালন আৰম্ভ কৰোঁ তেনেহ'লে এদিনীয়া কুকুৰাৰ পোৱালিৰে আৰম্ভ কৰিম নে ডাঙৰ কুকুৰাৰে আৰম্ভ কৰিম আৰু যদি আমি এদিনীয়া কুকুৰাৰ পোৱালিৰে আৰম্ভ কৰিব বিচাৰোঁ তেনেহ'লে কুকুৰাৰ পোৱালিবোৰ আমি ক'ৰ পৰা ক্ৰয় কৰিম চাওক বন্ধু বান্ধৱীসকল যদি আপোনালোকে মাংস উৎপাদনৰ কাৰণে কুকুৰাক পোহোপাল দিব বিচাৰে তেনেহ'লে আপোনালোকে এদিনীয়া কুকুৰাৰ পোৱালিৰে আৰম্ভ কৰক আৰু যদি আপোনালোকে কণী উৎপাদনৰ কাৰণে কুকুৰা পোহপাল দিয়াৰ কথা চিন্তা চৰ্চা কৰিছে তেনেহ'লে আপোনালোকে ডাঙৰ কুকুৰাৰে আৰম্ভ কৰিব পাৰে যদি আপোনালোকৰ মূলধন বেছি তেতিয়া আপোনালোকে ডাঙৰ কুকুৰাৰে আৰম্ভ কৰিব পাৰে মানে দুমহীয়া কুকুৰাৰে আৰম্ভ কৰিব পাৰে আৰু যদি আপোনালোকৰ লগত মূলধন কম আছে তেনেহ'লে আপোনালোকে এদিনীয়া কুকুৰাৰ পোৱালিৰে আৰম্ভ কৰিব পাৰে চাওক বন্ধু বান্ধৱীসকল ঠাণ্ডা দিনত কণীৰ চাহিদা আটাইতকৈ বেছি হয় আৰু ঠাণ্ডা দিনতেই কণীৰ দামো আটাইতকৈ বেছি হয় আৰু যদি আপোনালোকে কণী উৎপাদনৰ কাৰণে কুকুৰা পোহপাল দিয়াৰ কথা চিন্তা চৰ্চা কৰি আছে তেনেহ'লে আপোনালোকে জুন মাহত নাইবা আগষ্ট মাহত কুকুৰা ফাৰ্মত ভৰাব লাগিব চাওক যদি আপোনালোকে এদিনীয়া পোৱালিৰে আৰম্ভ কৰিম বুলি ভাবিছে তেনেহ'লে আপোনালোকে জুন মাহত ভৰাব লাগিব আৰু যদি আপোনালোকে দুমহীয়া কুকুৰাৰে আৰম্ভ কৰিম বুলি ভাবিছে তেনেহ'লে আপোনালোকে আগষ্ট মাহত ভৰাব লাগিব কুকুৰাবোৰক কণী দিবৰ কাৰণে প্ৰায় চাৰে চাৰি মাহৰ পৰা পাঁচ মাহ সময় লাগে মানে চাৰে চাৰিৰ পৰা পাঁচ মাহৰ ভিতৰত কুকুৰাবোৰে কণী দিয়া আৰম্ভ কৰে যদি আপোনালোকে জুন মাহত এদিনীয়া কুকুৰাৰ পোৱালি ভৰাই তেনেহ'লে সিহঁতে নৱেম্বৰ মাহৰ পৰা কণী দিয়া আৰম্ভ কৰিব আৰু যদি আপোনালোকে আগষ্ট মাহত দুমহীয়া কুকুৰা ভৰাই তেতিয়া সিহঁতেও নৱেম্বৰ মাহৰ পৰা কণী দিয়া আৰম্ভ কৰিব যদি আপোনালোকৰ লগত মূলধন কম থাকে তেতিয়া আপোনালোকে এদিনীয়া পোৱালিৰে আৰম্ভ কৰিব লাগিব কিয়নো যদি আপোনালোকে দুমহীয়া কুকুৰা ক্ৰয় কৰিব যায় তেতিয়া আপোনালোকক বেছি মূলধনৰ প্ৰয়োজন হ'ব আৰু যদি আপোনালোকে এদিনীয়া পোৱালিৰে আৰম্ভ কৰে তেতিয়া আপোনালোকে সিহঁতক ভালকৈ ব্ৰুডিং কৰিব লাগিব অৰ্থাৎ ভাল তাপমাত্ৰাত বুৰ্ডিং কৰিব লাগিব ভালকৈ ভেকচিন কৰিব লাগিব অন্যথা মৃত্যুৰ সংখ্যা বেছি হৈ যাব পাৰে আৰু যদি আপোনালোকে কুমহীয়া কুকুৰাৰে আৰম্ভ কৰে তেতিয়া মৃত্যুৰ সংখ্যা বেছি নহয় কুকুৰাবোৰ প্ৰায় সুস্থ হৈ থাকে আৰু সিহঁতক পোহপাল দিবৰ কাৰণে আপোনালোকৰ বহুত বেছি অসুবিধাও নহয় এতিয়া আগবাঢ়িছোঁ দ্বিতীয়টো প্ৰশ্নলৈ অৰ্থাৎ কুকুৰাৰ পোৱালিবোৰ আমি ক'ৰ পৰা ক্ৰয় কৰিম বা দুমহীয়া কুকুৰা আমি ক'ৰ পৰা ক্ৰয় কৰিম চাওক বন্ধু বান্ধৱীসকল যদি আপোনালোকে কুকুৰাৰ পোৱালি ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আপোনালোকে এইটো মন কৰিব লাগিব যে আপোনালোকৰ ওচৰে পাঁজৰে কুকুৰাৰ ফাৰ্ম আছে নেকি যদি আপোনালোকৰ ওচৰে পাঁজৰে কুকুৰাৰ ফাৰ্ম আছে তেনেহ'লে আপোনালোকে তালৈ যাব লাগিব আৰু তাত কুকুৰাৰ পোৱালি বেচে নেকি খবৰ কৰিব লাগিব যদি তেওঁলোকে কুকুৰাৰ পোৱালি বেচে তেতিয়া আপোনালোকে তাৰ পৰাই কুকুৰাৰ পোৱালি ক্ৰয় কৰিব পাৰিব আৰু যদি তেওঁলোকে কুকুৰাৰ পোৱালি বিক্ৰী নকৰে তেতিয়া আপোনালোকে তেওঁলোকক এইটো সুধিব লাগিব যে তেওঁলোকে কুকুৰাৰ পোৱালিবোৰ ক'ৰ পৰা ক্ৰয় কৰে আৰু তেওঁলোকে য'ৰ পৰাই কুকুৰাৰ পোৱালিবোৰ ক্ৰয় কৰে আপোনালোকেও তাৰ পৰাই কুকুৰাৰ পোৱালি ক্ৰয় কৰিব পাৰে আৰু যদি আপোনালোকে ডাঙৰ কুকুৰা ক্ৰয় কৰিব বিচাৰে তেতিয়াও আপোনালোকে তেওঁলোকক সুধিব পাৰে যে তেওঁলোকে ডাঙৰ কুকুৰা বিক্ৰী কৰিব নেকি আৰু যদি তেওঁলোকে ডাঙৰ কুকুৰা কি কৰে তেতিয়া আপোনালোকে তাৰ পৰা ডাঙৰ কুকুৰা ক্ৰয় কৰিব পাৰে আৰু যদি তাত আপোনালোকে ডাঙৰ কুকুৰা নাপায় তেনেহ'লে আপোনালোকে আৰু কিছুমান ঠাইত খবৰ কৰিব আৰু তাত যদি আপোনালোকে পায় তাৰ পৰা আপোনালোকে ডাঙৰ কুকুৰা ক্ৰয় কৰিব পাৰে আৰু আপোনালোকৰ ওচৰত যদি দানাৰ দোকান থাকে মানে পশু পক্ষীৰ কাৰণে যিবোৰ দানা বিক্ৰী কৰা হয় তেনেকুৱা ধৰণৰ দোকান যদি আপোনালোকৰ ওচৰত থাকে তেতিয়া আপোনালোকে তাতো এবাৰ খবৰ কৰি চাব পাৰে আৰু তেওঁলোকৰ মাধ্যমেৰে আপোনালোকে কুকুৰাৰ পোৱালি বা ডাঙৰ কুকুৰা ক্ৰয় কৰিব পাৰে বন্ধু বান্ধৱীসকল আশা কৰিছোঁ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে অলপ হ'লেও উপকৃত হ'ব পাৰিছে আৰু যদি আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে উপকৃত হ'ব পাৰিছোঁ বুলি ভাবে তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব এই ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ